নমস্কাৰ বন্ধুগুগ তো বন্ধুসকল আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ কাৰণে গ্ৰেড ফোৰৰ চাকৰি আপডেট লৈ আহিছোঁ আপোনালোকে যদি ফ'ৰ গ্ৰেড বা চকীদাৰ পিয়নৰ চাকৰি কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব আবেদনটো বহুত ইজি হয় আপোনালোকে আবেদনৰ যোনটো লাষ্ট ডেট আছে তেৰ তাৰিখ আপডেট আহিছে মানে নিউজ পেপাৰত পাব্লিছ হৈছে ত' তেৰ তাৰিখৰ পৰা পোন্ধৰ দিনৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব তো এতিয়া কথাটো হ'ল যে আপোনালোকে কেনেকৈ আবেদন কৰিব ফুল প্ৰচেছখিনি দেখাই দিছোঁ মই আপোনালোকে চাব পাৰিব কি কি প'ষ্ট ওলাইছে পিয়নৰ প'ষ্ট ওলাইছে এটাছ পিয়ন চকীদাৰৰপে প'ষ্ট ওলাইছে ইয়াতে যোনটো চেলাৰী আছে চেলাৰীটো বাৰ হাজাৰ পৰা আঠত্ৰিছ হাজাৰ পাঁচশ টকালৈকে আছে আৰু লগতে গ্ৰেড পে' আছে তিনি হাজাৰ নশ টকা মানে ভাল পাৰ্মানেণ্ট চাকৰি হয় তো এতিয়া কথাটো হ'ল যে আপোনালোকে কিমানখিনি কোৱালিফিকেশ্যন লাগিব তো কোৱালিফিকেশ্যনটো দেখিব পাৰিব দা কেণ্ডিডেট মাষ্ট এড মিনিমাম কোৱালিফিকেশ্যন অফ এইথ ষ্টেণ্ডাৰ্ড পাছ মানে আপোনালোকে মিনিমাম এইট পাছ হ'লে আবেদন কৰিব পাৰিব মানে মিনিমাম এইট যদি আপুনি নাইন পাছ বা টেন পাছ আছে তেতিয়াহ'লে আবেদন কৰিব পাৰিব এতিয়া কথাটো হ'ল যে আপোনালোকে এইজ লিমিট কিমান হ'ব লাগিব এইজ লিমিটটো আপোনালোকে ওঠৰ বছৰৰ পৰা চল্লিছ বছৰৰ ভিতৰত হ'ব লাগিব তেতিয়াহ'লে আপোনালোকে আবেদনখিনি কৰিব পাৰিব আৰু বন্ধু হ'ল যদি আপোনালোকে ভাবি আছে ভেকেঞ্চিখিনি ক'ত ক ক'ত ওলাইছে ভেকেঞ্চিখিনি ওলাইছে গুৱাহাটীত ত' গুৱাহাটীত যিকোনো ডিষ্ট্ৰিক্টৰ মানুহ হ'লেও আপোনালোকৰ কাৰণে কোনো অসুবিধা নহয় গুৱাহাটী এটা ভাল চিটি হয় তাতে আপোনালোকে থাকি চাকৰি কৰিব চৰকাৰী চাকৰি কোনো ধৰণৰ অসুবিধা হ'ব নালাগে মোৰ হিচাপত ত' বন্ধু এতিয়া কথাটো হ'ল যে ক'ত ওলাইছে ত' গুৱাহাটী জুডিচিয়েলত ওলাইছে ভেকেঞ্চিখিনি আপোনালোকে মই দেখাই দিছোঁ কামৰূপ জুডিচিয়াৰী ইয়াতে দেখিব পাৰিব ত' কেনেকৈ আবেদন কৰিব তো আবেদন কৰিবৰ কাৰণে আপোনালোকৰ কোনো ধৰণৰ অনলাইন কাম নহয় মানে আপোনালোকে ডকুমেণ্টখিনি আপোনালোকে অনলাইন পঠাব লাগিব বা অনলাইন আবেদন তেনেকুৱা নহয় অনলাইন প্ৰক্ৰিয়া নহয় অফলাইন হ'ব অফলাইন কি হ'ব আপোনালোকে নিজৰ ডকুমেণ্টখিনি এইটো এড্ৰেছত পঠাই দিব লাগে কেনেকৈ পঠাব পাৰিব আপোনালোকে যিকোনো যদি প'ষ্ট অফিচত পঠাব পাৰিব বা তেনেকুৱা কি কোৰিয়াৰ চাৰ্ভিচত পঠাব পাৰে ক'ত পঠাব টু দ্য কি লিখি পঠাব লাগিব এইটো চাইডক টু দ্য অফিচ অফ দ্য প্ৰিন্সিপাল জাজ ফেমিলি ক'ৰ্ট থ্ৰী কামৰূপ মেট্ৰ' গুৱাহাটী এই এড্ৰেছটো আপোনালোকে আপোনালোকে লিখি পঠাই দিব তাতে বা ফুল এড্ৰেছখিনি পিন নাম্বাৰ এইখিনি আপোনালোকে পাই যাব দ্য কেণ্ডিডেট মে' অলছ' ছাবমিট এপ্লিকেশ্যন ইন দ্য ড্ৰপ বক্স প্লেষ্ট এট দ্য ফেমিলি কৰ্ট কমপ্লেক্স কামৰূপ মেট্ৰ' উলুবাৰী গুৱাহাটী চেভেন ত' তাতে গৈ আপোনালোকে নিজেও জমা দি পাৰিব দিয়াব পাৰিব তো বন্ধুকল আপোনালোকে এটা পাঁচ টকা ষ্টাম্প দিব লাগিব মানে আপোনালোকে যোনটো পইচা লাগিব এইটো মাত্ৰ পাঁচ টকা এপ্লাই কৰিবৰ কাৰণে আৰু যোনটো আপোনালোকে যদি কোৰিয়াৰত পঠায় স্পীড প'ষ্টটো তেতিয়াহ'লে অলপ টকা লাগিব বেছি নালাগে ত্ৰিছ চল্লিছ টকামান লাগে এইবোৰ পঠাবলৈ ত' এতিয়া কথা হ'ল আপোনালোকে কি কি ডকুমেণ্ট দিব ডকুমেণ্টখিনি চাই ল'ব পাৰিব কি কি লাগে ইয়াতে চেলফ এটাষ্ট ফটোকপিজ অফ অল ৰিলিভেণ্ট এষ্টিমেট অফ এডুকেশ্যন কোৱালিফিকেশ্যন আপুনি কিমান পঢ়িছে এইখিনি এইজৰ কাৰণে এইজৰ কাৰণে আপুনি মেট্ৰিকৰ এডমিট দিব পাৰিব নহ'লে আপোনাৰ বাৰ্থ চাৰ্টিফিকেট দিব পাৰিব এক্সপিৰিয়েঞ্চ যদি আছে তেতিয়াহ'লে এক্সপিৰিয়েঞ্চ দিব কাষ্ট চাৰ্টিফিকেট এইখিনি আপোনালোকে যি যি আছে সেইখিনি চব দিব লগতে ফটোগ্ৰাফ দিব দুটা ফটোগ্ৰাফ দেখিব পাৰিব টু ৰেচিয়েণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ তবেণ্ড এইখিনি ডকুমেণ্ট দি আপোনালোকে এপ্লাইটো কৰি লওক যিটো প'ষ্টৰ কাৰণে কৰিব বিচাৰিছে এইটো প'ষ্ট লিখি ল'ব তো এতিয়া কথাটো হ'ল যে আপোনালোকে যদি আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনাৰ সোনকালে আবেদন কৰক কাৰণ অফলাইন হয় অলপ টাইম লাগিব যাওঁতে ডকুমেণ্টখিনি আপুনি যদি বেলেগ দূৰত ডিষ্ট্ৰিক্টত আছে তেতিয়াহ'লে অলপ জল্দি কৰি ল'ব তবন্ত যদি আপোনালোকে এনেকুৱা ৰেগুলাৰ চৰকাৰী চাকৰি আপডেট লাগে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰিব নেক্সট পিজে আমি আকৌ এনেকুৱা নতুন কিবা আপডেটৰ লগত আহিম তেতিয়ালৈকে ধন্যবাদ